বুঝিছো বাতৰ হে হহলৈ এখন অধিবাহন অতিবিলাহী বাহন এতিয়া বহু আহিলেও এই বিশেষ অধিবাহনখন এজন অসমীয়া বাবে অমূল্য 2011 চনৰ বিশ্বকাপ ক্রিকেটৰ মেন অফ দ্য সিরিজ যুবৰাজ সিংহে পোৱা গাড়ীখন যেতিয়া এজন অসমীয়া উপহাৰ হিচাপে পায় সেইখনৰ কথাই হৈ পৰে হকিয়া সাহকী সন্দৰ্ভত বিপুল বৰ্মনৰ এক্সক্লুসিভ ৰিপৰ্ট ৱৰ্ল্ড কাপ ফাইনেলৰ পিছত মানে তেওঁ মেন অফ দ্য সিরিজ পাইছিলে যুবৰাজে খুব ভাল পারফর্ম কৰিছিলে সেই সময় তেখেত অসুস্থ আছিলে হলেও ইমান ভাল পারফর্ম কৰি আমি ইণ্ডিয়া ৱৰ্ল্ড কাপ জিকিছে আর তাৰপিছত গাড়িখন যে মোক তেওঁ এজ আ মানে টোকেন বুলিয়ে কয় বা যেনেকৈ তেখেতে মোক দিছে মই ডেফিনেট তেখেতক যোনটো আপুনি কৈছে মানে মাননি মই দিবলৈ বিচাৰি আছোঁ আৰু মই ডেফিনেট তেখেতক লগ পালে লগে লগে মই সেই বস্তুটো দিম তেখেতক তেওঁক যিখিনি ট্ৰেইনিঙৰ হিচাপে তেওঁ মোক ক'লে যে মই যাকে তাকে গাড়িখন দিব খোজা নাই এই গাড়িখন তেখেতে মোক চুজ কৰি পেলাই ভাবিছে ঠিক আছে তোমাক দিলে তুমি ভালকৈ ৰাখিবা বা তুমি ৰেচপেক্ট কৰিবা সেই মানে মোৰ খুব ভাল লাগিছে আৰু যে গাড়িখন এতিয়া মই ইমান দিন দিল্লীত আছিলে এতিয়া ইয়াতে অসমত লৈ আছোঁ কাৰণ কি মই বেছি ইয়াতে আছোঁ নিশান বৰদলৈৰ অকল যে যুবৰাজ সিঙৰ সৈতে ঘনিষ্ঠতা আছে তেনে নহয় ভাৰতীয় ক্ৰিকেট তাৰকা গৌতম গম্ভীৰ মহেন্দ্ৰ সিং ধোনী চেতেশ্বৰ পূজাৰা ঋষভ পণ্ট আদিৰ সৈতেও আছে ঘনিষ্ঠতা 2018ত কিংছ ইলেভেন পঞ্জাৱৰ ফিল্ডিং প্ৰশিক্ষক আছিল নিশান্ত বিচিচিআইৰ এন চি আইৰো ফেকাল্টি আছিল নিশান্ত বৰদলৈ দিল্লী দলৰো আছিল প্ৰশিক্ষক সম্প্ৰতি জম্মু আৰু কাশ্মীৰ ৰঞ্জী দলৰ লগত জড়িত হৈ থকা নিশান্ত বৰদলৈয়ে যুবৰাজ সিঙৰ পৰা উপহাৰ হিচাপে পোৱা এই বাহনখন আপুনিও প্ৰত্যক্ষ কৰিব পাৰে আপোনাৰ চহৰত এইখন বাহন এতিয়া আমাৰ লগত আছে এইখন বাহন হ'ল ব্যয় বহুল বিলাসী বাহন অডি কিউ ফাইভ এগৰাকী বিশ্বৰ বাৰেণ্য যি মহান খেলুৱৈ এই মহান খেলুৱৈগৰাকী হ'ল যুবৰাজ সিং পাঞ্জাৱৰ তেখেতে যি 2011 চনত মেন অফ দ্য সিরিজ সন্মান লাভ কৰিছিলে 362 ৰাণ কৰিছিলে বেটছমেন হিচাপে আৰু তেখেতৰ অলৰাউণ্ড পাৰফৰ্মেঞ্চ আছিলে তেখেতে 15টা উইকেটো পাইছিলে যাৰ বাবে এই অডি গাড়ীখন তেখেতক মেন অফ দ্য সিরিজ হিচাপে উপহাৰ দিছিলে সৌভাগ্যৰ বিষয় যে বৰ্তমান গুৱাহাটী মহানগৰীত আছে এই ব্যয়বহুল বিলাসী অডি কিউ ফাইভ গাড়ীখন আমাৰ সকলোৰে পৰিচিত প্ৰায় 38খন ৰঞ্জী মেচ খেলিছে আমাৰ ফাৰ্ষ্ট ক্লাছ প্লেয়াৰ তেখেতে বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী সুদক্ষ ট্ৰেইনাৰ যি বহুকেইগৰাকী আই পি এলৰ খেলুৱৈক প্ৰশিক্ষণ দি আছে গৌতম গম্ভীৰ যুবৰাজ সিং ঈশান শৰ্মা ঋষভ পণ্ট আৰু বহুখিনি খেলুৱৈৰ সৈতে তেখেতৰ এটা নিবিড় সম্পৰ্ক সেইগৰাকী খেলুৱৈ হ'ল নিশান্ত বৰদলৈ বিশ্বকাপৰ শ্ৰেষ্ঠ খেলুৱৈৰ পুৰস্কাৰৰ অধিখন যুবৰাজৰ নামতে এম এইচ অ' টু বি আৰ 5354 নম্বৰত এতিয়াও পঞ্জীয়ন হৈ আছে পঞ্জাৱৰ মেচখন আছিলে ৰঞ্জীভাই তেতিয়া মই যুবৰাজক সুধিলোঁ যে এই গাড়ীখনটো কি কৰিবি এইখন এইখনটো এয়া কৈছে অঁ এইখনে 2011 চনৰ মোৰ ৱৰ্ল্ড কাপ মেন অফ দ্য সিরিজৰ গাড়ী মই চব বোলো মোৰো আশা এটা পূৰ আছে আৰু এনেকুৱা গাড়ী এখন চলাবলৈ তই দিবি নেকি তেতিয়া সি মোক ক'লে যে ঠিক আছে এইখন গাড়ীটো মই মানে বেছি এয়া কৰিব খোজা নাই বেচিব খোজা নাই বা এয়া কৰা নাই মই যাকে তাকে দিবলৈও খোজা নাই তে তয়ে ল'বি দে সেই তেনেকুৱা দি মানে দিয়াৰ পিছতো মই তেওঁক ডেফিনেটলি কিবা এটা অফাৰ কৰিছোঁ এটা খুব ভাল লগা কথা বেলেগ একো নাই আল্টিমেটলি কিছুমানে ভাবে যে গাড়ী হয় এয়া হয় মই ভাবোঁ যে গাড়ীখন হয় বাট ইটছ এন আইকনিক কাৰ কাৰণ কি যিহেতু ইণ্ডিয়া ৱৰ্ল্ড কাপ মেন অফ দ্য দেওবাৰে তেজপুৰত মুখ্যমন্ত্ৰীৰ চেলফি পৰ্ব চৰকাৰী কামত যোৱা মুখ্যমন্ত্ৰীৰ সভাৰ অন্তত দেখা গ'ল চেলফি উঠাত কিশোৰ কিশোৰীৰ পৰা বৃদ্ধ জনলৈকে সকলোৱে মুখ্যমন্ত্ৰীজনক এবাৰ চুই চাব বিচাৰিলে কিশোৰীৰ মাজত সোমাই চেলফি লোৱাত ব্যস্ত হৈ পৰিল মামা ঠিক সেইদৰে আন একাংশ যুৱতী মহিলায়ো মামাৰ সৈতে একোবি চেলফি উঠাত ব্যস্ত হোৱা পৰিলক্ষিত হ'ল এগৰাকী বৃদ্ধাই পুৱা 6 বজাৰ পৰা বহি থাকিল মুখ্যমন্ত্ৰীক চাবলৈ মামাৰ এই জনপ্ৰিয়তাৰ কদৰ সঁচাকৈ অসমৰ ৰাজনৈতিক পথাৰখনত ব্যতিক্ৰম বুলি ক'ব পাৰি আনহাতে হেমাংগ বৰা নামৰ তেজপুৰ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰই নিশাটোৰ ভিতৰতে অংকন কৰি মুখ্যমন্ত্ৰীক উপহাৰ হিচাপে দিলে এখন ডিজিটেল আৰ্হিৰ চিত্ৰ
बक्सा जिलार बरमार निज जुलुकी गांव राज्य प्रथम व्यक्तिगत मत्स्य संग्रहालय अवसरप्राप्त अध्यापक डॉ नृपेन्द्र नाथ शर्मार प्रचेषात गढ़ लै उठिसे मत्स्य संग्रहालय राज्य नद नदी तथा जलाशय क्रमान्वये विलुप्त हो थलुआ प्रजातिर मास बहु प्रजाति इतिमध्ये विलुप्तिर पथत एने प्राय 240 विध भिन्न प्रजातिर मास संरक्षण कर एजन ব্যক্তিয়ে বজালী মহাবিদ্যালয় ভারপ্রাপ্ত অধ্যক্ষ তথা প্রাণী বিজ্ঞান বিভাগের মুরব্বী অধ্যাপক ডক্টর নৃপেন্দ্র নাথ শর্মায় একক প্রচেষ্টাৰে নিজ ঘরতেই মৎস্য বৈচিত্রিক আর অনুবংশিক সংগ্রহালয় নামের একটা সংগ্রহালয় স্থাপন করে সংরক্ষণ করেছে বিভিন্ন প্রজাতির মাছ শিক্ষকতা করে থাকা সময়ের পর নৃপেন্দ্র নাথ শর্মায় রাজ্যখনের ইমূরের পর সিমূরল গই নদ নদী তথা জলাশয়ের পর মাছব সংগ্রহ করে আসছিল উল্লেখ যে মাছের সংগ্রহালয়টি কলেজিয়া ছাত্র ছাত্রীর অধ্যয়নের ক্ষেত্র হিসাবে পরিণত হয়েছে और यार लोगों को समझ से गुड मॉर्निंग।